নমস্কার বন্ধু বান্ধবী সকল, আমার রাশিফল চ্যানেলটলে আপনাদের স্বাগত জানাইছো। আজি মই আপনাদের কারণে লই আহিছো জুন মাহর 19 তারিখ আর আষাঢ় মাহর 3 তারিখ সোমবার সম্পূর্ণ রাশিফল শীতান্ত। তারলগেলগে জানি লো হোক আজির দিনটি কিছু গুরুত্বপূর্ণ কথা। আজি 1430 ভাস্কর্য আর 1945 খ্রিস্টাব্দর আষাঢ় মাহর 3 তারিখ আর জুন মাহর 19 তারিখ সোমবার, তিথি শুক্লা প্রতিপদ হয় নৈক্ষত্য আদ্রা নৈক্ষত্য, যোগ বৃদ্ধি যোগকরণ ববকরণ, জন্মরাশি মিথুন রাশি জন্মরাশি। আজি সূর্য উদয় হব 4:35 আর সূর্য অস্ত হব 6:13। তেনেহলে আহক আজির দিনটির রাশিফল শীতান্ত আমি আরম্ভ করো। যদি ভিডিওটি ভাল লাগে লাইক এটা করে আমার মনোবল বহাব আর আপনার বন্ধুবর্গর শেয়ার করে উপকৃত করব। পোন প্রথমে আহিছো আমি মেঘ রাশিল। মেঘ রাশির বন্ধু বান্ধবী সকলের আর্থিক উন্নতির আশা দেখিলে আজি পুয়া যাব পারে। কিছু অস্থিরতা থাকিলেও নিয়ন্ত্রণ করব পাৰিব আজি আপনাদের। কর্মস্থানত মোটামুটি ভালেই দেখিলে পোৱা যায়। যোগ্যতা থকা লোকজনে সামাজিক ক্ষেত্রত সুনাম অর্জন করবা দেখিলে পোৱা যাব। দাম্পত্য জীবনত শুভ হিসাবে পার হওয়া দেখিলে পোৱা যায়। বিদ্যার্থী সকলে যত্নর সফলতা লাভ করব। শিক্ষাগুরু সকলের কারণেও দিনটি সুন্দর হিসাবে পার হওয়া দেখিলে পোৱা যায়। বন্ধুবর্গর থাকতে আজি আপনার বন্ধুর সংখ্যা বৃদ্ধি পাব। ব্যবসায়িক বাণিজ্যর জড়িত লোকসকলের কারণে দিনটি শুভ হিসাবে পার হওয়া দেখিলে পোৱা যাব। দৈনন্দিন কাম কাজের জড়িত লোকসকলের কারণে আজি কিছু সমস্যার সম্মুখীন হবলগিয়া হব পারে। সন্তানের স্বাস্থ্যর আগতকৈ উন্নত দেখিলে পোৱা যাব। ধর্মীয় অনুষ্ঠানত আজি আপনার আগভাগ লৈ আনন্দিত অনুভব করা দেখিলে পোৱা যায়। প্রেমত আজি আপনার দিনটির হতাশাত ভোগ করবলগিয়া হব পারে। খেল ধেমালি করা লোকসকলের কারণে দিনটি আনন্দময় হিসাবে পার করবলে সক্ষম হওয়া দেখিলে পোৱা যায়। ওচর চুবুরিয়ার থাকতে যাতে দুই এটা কথাতে তর্ক বিতর্কত লিপ্ত নহয় তার প্রতি বিশেষকৈ লক্ষ্য রাখব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱা সকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে। হয়তো নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ বিচাৰে তেনেহলে দুই এবাৰ ভালকৈ চাই বুজি তাৰ পিছতে ক্ৰয় কৰাটো দৰকাৰ। যান বাহন ব্যবসায় জড়িত লোকসকলের কারণে অর্থপ্রাপ্তির সম্ভাবনা দেখিলে পোৱা যাব। চাকরিয়ালসকলের কারণে আজির দিনটির পদোন্নতির সম্ভাবনা দেখিলে পোৱা যায়। শত্রুর পরাক্রম বৃদ্ধি পাব পাৰে আজি আপনার। সামাজিক ক্ষেত্রত আনক সহায় কৰিবলৈ গৈ আজি আপনার নিজেই বিপদের সম্মুখীন যাতে নহয় তার প্রতি লক্ষ্য রাখবলে চেষ্টা করব। ঠিকা করা লোকসকলের কারণেও দিনটির মধ্যম হিসাবে পার হব। পিতৃ মাতৃ স্বাস্থ্যর আগতকৈ উন্নত দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো শুভ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব। বিয়া বাৰু ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰখাটো উচিত। ঘৰত যাতে তৰ্ক বিতৰ্কত কিছু লিপ্ত হৈ নপৰে তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। নতুনকৈ মাটি বাৰী সা সম্পত্তি পেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মে দিনটোৰ কিছু অনুচিত যেন লাগিব পাৰে। ঘৰুৱা কথাত আজি আপোনালোকে অৱশ্যে বিশেষ জটিলতা দেখিবলৈ পোৱা নাযাব। কৰ্মস্থানত নতুন কোনো সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। শরীরও বেয়া হয়ে না যাব পারে। বিশেষকৈ শরীরের প্রতি পারিলে অকমান চকু রখাটো দরকার হয়েও পড়ব পারে। নতুনকৈ যান বাহন ক্রয় করব বিচারে সুন্দরভাবে ক্রয় করব পাৰিব আৰু যান বাহন ব্যবসায় জড়িত লোকসকলে আনৰপৰা কথা শুনবলগিয়া হব পাৰে। আগৰ কিবা আধৰুৱা কাম হওয়ার ক্ষেত্ৰত আজি আপোনালোকৰ অনিশ্চয়তা দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায় আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পাব পাৰে। মনত আজি আপোনালোকে দৃঢ়তা ৰাখিলে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লৈ চাব পাৰিব। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশ আগতকৈ উন্নত ফল আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। তাৰলগেলগে কম বন্ধু বান্ধৱীসকল, নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে কিছু বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। দাম্পত্য জীৱনত দুই এটা তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে।
শরীর আজি আপোনালোকৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও শরীরের প্রতি অকমান চকু রাখবলৈ চেষ্টা কৰক। ব্যবসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হ'ব আৰু আৰ্থিক ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোত বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মসংস্থাপনৰ সুযোগ দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ পৰা অকণমান আজি আপোনালোকৰ কিছু কষ্ট হ'ব পাৰে বা সন্তানৰ কাৰণে আজি আপোনালোকৰ অৰ্থ ব্যয় সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। ভ্ৰমণ কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষকৈ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সাধাৰণ আহুকালৰ মাজেদি দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। দুটা এটা কথাত অৱশ্যে অনুকূল পৰিৱেশ দেখিবলৈ আজি আপোনালোকৰ পোৱা যাব পাৰে। বিদ্যাত তেনে বাধা দেখিবলৈ পোৱা নাযায় যদিও চেষ্টা অটুট ৰাখিব লাগিব। শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে লক্ষ্য ৰাখিব। শরীর ভালে রাখবলে চেষ্টা করক, কারণ শরীর হঠাৎ দুর্বল হয়ে পড়ব পারে। আজি আপনার দাম্পত্য জীবনত আজি আনন্দময় হিসাবে পার করবা দেখবলে পাওয়া যায়। বন্ধুবর্গর থাকতেও আজি আপনার দিনটি সুন্দর হিসাবে পার হব। ব্যবসায়িক বাণিজ্যর জড়িত লোকসকলে নতুনক বিনিয়োগ করব বিচারে আজি আপনার সুন্দরভাবে বিনিয়োগ করবেন। দৈনন্দিন কাম কাজের জড়িত লোকসলের কারণেও দিনটি বিশেষ বেয়া দেখবলে পাওয়া না যাব। সন্তানৰ কৰ্মতৎপৰতাৰ ফলত আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে দুই এটা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে, তথাপিও ভাতিবেলালৈ সকলো বাধা দূৰীকৰণ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায় আৰু যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। পাবলগীয়া ধন আজি আপোনালোকে ঘূৰাই পাব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল সময় দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ দৃঢ়তাৰ ভাৱটো কিছু পৰিমাণে কম হ'ব যদিও দুটা এটা কথাত আজি আপোনালোকে অৱশ্যে অনুকূল আশা কৰিব পৰা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধাগ্ৰস্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। নতুনকৈ মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি বিশেষ ধৰণে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ কিছু উন্নত ফল দেখিবলৈ পোৱা যাব। জ্ঞাতি কুটুম্বৰ বা প্ৰিয় লোকৰ বাবে আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে। আৰ্থিক ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযায় যদিও আজি আপোনালোকে টকা পইচা খৰচ কেনেকৈ কম হয় তাৰ প্ৰতি অকণমান নজৰ ৰখাটো উচিত। যোগ্যজনে সন্মান লাভ কৰিবলৈ সক্ষম হ'ব। ভ্ৰমণত আজি আপোনালোকৰ অসুবিধা আহি পৰিব পাৰে, সেইকাৰণে ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষ ধৰণে সাৱধানতা অৱলম্বন কৰক। দাম্পত্য জীৱনত বেছি চিন্তা দেখিবলৈ পোৱা নাযাব। সন্তানৰ কৰ্মতৎপৰতা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে আৰু আজি আপোনালোকৰ ঘৰখনত কিছু কথাত উৎসাহজনক ফল লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰতে আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আগভাগ ল'ব পাৰিব। ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। দাম্পত্য জীৱনত অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত দুই এটা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে।
ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ দিনটো শুভ বুলিয়েই ক'ব পৰা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব দিনটো। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো সফলভাৱে পাৰ হ'ব। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আনন্দময় হিচাপে আজি আপোনালোকে ক্ৰয় কৰিব পাৰে। আগৰ কিবা আধৰুৱা কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে নিজেই অকণমান কষ্ট কৰিবলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰখাটো ভাল হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম ফল দেখিবলৈ পোৱা যাব। লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিবলৈ আজি আপোনালোকে চেষ্টা কৰক। ঘৰুৱা পৰিৱেশ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰো সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো সাধাৰণভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ফুৰা চকাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো উচিত। আজি আপোনালোকৰ ব্যয় বৃদ্ধি হ'ব পাৰে। অৱশ্যে কোনো সংগত আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। পুৰণি স্মৃতিয়ে মনত ঠাই ল'ব পাৰে। কৰ্মসংস্থাপন লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ দুঃচিন্তা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে সফলভাৱে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোত অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ পৰা আজি আপোনালোকে কথা শুনিবলগীয়া হ'ব পাৰে বা সন্তানৰ লগত যাতে মত বিৰোধ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। প্ৰেমত আজি আপোনালোকৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। আজি আপোনালোকৰ খং দমাই ৰাখিবলৈ চেষ্টা কৰিব নহ'লে কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ নামি আহিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে তৰ্ক বিতৰ্কৰ মাজত নভবাকৈ সোমাই পৰিব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। আগৰ যদি কিবা আধৰুৱা কাম আছে সেই কাম আজি আপোনালোকে কৰিবলৈ চেষ্টা কৰক। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি আজি আপোনালোকৰ সুন্দৰভাৱে হ'ব। নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজি সহকৰ্মীৰ লগত থাকোঁতে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। আজি আপোনালোকৰ মিছলীয়া বন্ধুৱে ক্ষতি সাধন কৰিবলৈ চেষ্টা কৰিব পাৰে বা গোপন শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে। পিতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কিন্তু মাতৃৰ স্বাস্থ্য আৰোগ্য দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও ব্যয় বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত দুঃচিন্তা সোমাই পৰিব পাৰে আজি আপোনালোকৰ। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিশেষ জটিলতা দেখিবলৈ পোৱা নাযাব। পূৰ্বৰ কেইদিনমানৰ তুলনাত কৰ্মক্ষেত্ৰত সুখ দেখিবলৈ পোৱা যায়। আপোনাৰ দূৰদৰ্শিতা তথা নিষ্ঠাই আনক আদৰ্শপান কৰি তুলিব পাৰে। দাম্পত্য জীৱনত শুভ দেখিবলৈ পোৱা যায়। বিয়াৰ বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে কথা বতৰা আলোচনা কৰি চাব পাৰে বা কথা বতৰা পাতি প্ৰস্তুত সুন্দৰভাৱে হ'ব পাৰিব। দাম্পত্য জীৱনত নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে
আপোনালোকৰ বন্ধুৰ বিচ্ছেদ দেখি বুলি পোৱা যাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজি বিশেষ বেয়া দেখি বুলি পোৱা নাযায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি কৰ্মৰ প্ৰতি আগ্ৰহ ভাৱটো বেছিকৈ বৃদ্ধি হোৱা দেখি বুলি পোৱা যাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ সংগ সুখ লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে পৰাপক্ষত কৰিব বিচাৰিলে কৰিব পাৰিব, তথাপিও দূৰ ভ্ৰমণ নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সংস্থাপন। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সম্পদ লাভ দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি হোৱাৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ স্থান পৰিৱৰ্তন ঘটিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে মধ্যম হিচাপে দিনটো পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত দিনটোৰ কিছু অশান্তিদায়ক হৈ পৰিব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। আত্মীয়ৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ আজি আপোনালোকে চাব পাৰে বা ঘৰত বিবাহৰ প্ৰস্তাৱো আহিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখি বুলি পোৱা নাযায়। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পাব যদিও নিশ্চিত আজি আপোনালোক নহ'ব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ ফৰকাল যেন অনুভৱ কৰিব। শৰীৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব। আৰ্থিক ক্ষেত্ৰত হাতলৈ ধন অহাৰ পথ মুকলি হোৱা দেখিবলৈ পোৱা যায়। ভৱিষ্যত বৰ্ষৰ বাবে আশাবাদী হ'ব পাৰে আজি আপোনালোক। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰাও দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আজি লেনদেনৰ ক্ষেত্ৰত বিশেষ ধৰণে সাৱধানতা অৱলম্বন কৰাটো উচিত। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, প্ৰেমত আজি আপোনালোকৰ দিনটোৰ হতাশাত ভুগিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে দুই এটা কথাতে যাতে তৰ্ক বিতৰ্কৰ মাজত সোমাই নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। নতুনকৈ আজি আপোনালোকৰ কিবা কাম কৰিব বিচাৰিলে কৰিব পাৰিব বা ঘৰত যদি যিকোনো শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ আৰ্থিক ক্ষেত্ৰত টকা হাতলৈ অহা দেখিবলৈ পোৱা যাব। বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ লৈ চাব পাৰে। অতিথি আলহীৰ আগমনৰ ফলত ঘৰখনত এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব। পেটৰ অশান্তি যেন বা অনুভৱ হ'লেই বা স্বাস্থ্যৰ দুৰ্বল যেন অনুভৱ হ'লেই আজি আপোনালোকে ডক্তৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আনন্দিত অনুভৱ কৰিব পাৰিব আৰু ৰাজহুৱা কামৰ বাবে আহি পৰিব পাৰে কিছু দায়িত্ব আপোনালোকৰ ওপৰত। যিকোনো ক্ষেত্ৰতে আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু হঠাৎ কিছু লোৱা সিদ্ধান্তই আজি আপোনাক উপকৃত কৰোঁ দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দূৰ ভ্ৰমণত বাধা দেখিবলৈ পোৱা যাব। পুৰণা বছৰৰ স্মৃতিয়ে মনত মৃদুভাৱে প্ৰভাৱ পেলাব পাৰে। স্পৰ্শকাতৰ কথা এৰাই চলিবলৈ আজি আপোনালোকে চেষ্টা কৰক। সংগলাভ হ'ব পাৰে আজি আপোনালোকৰ, তথাপিও অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। খৰচ পাতি আৰু আজি আপোনালোকৰ শৰীৰৰ প্ৰতি চিন্তা হৈ পৰিব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ হ'ব যদিও অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া
হব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰতো দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে চকু ৰাখিব লাগিব। দৈনন্দিন আজি আপোনালোকৰ যিকোনো শুভ কাম আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। বা দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ সম্পদ লাভ দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো কিছু জামিলাৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখি নিজৰ কৰ্মৰ প্ৰতি আজি আপোনালোকে দৃঢ় হোৱাটো দৰকাৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ৰ প্ৰতি অকণমান চকু ৰাখিলে আৰ্থিক ক্ষেত্ৰত সফলতা লাভ কৰিব পাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। আগৰ পাবলগীয়া ধনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে আজি আপোনালোক, বা যিকোনো চেষ্টাৰ ফলতো আজি আপোনালোকে সেই ধন আদায় কৰিব নোৱাৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজি উচ্চপদস্থ কৰ্মচাৰীৰ পৰা কথা শুনাৰ ভয় দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰা আজি আপোনালোকে অলপ বাচি থাকিবলৈ চেষ্টা কৰাটোৱেই মংগল। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ যদি যান বাহন আজি আপোনালোকে ঘৰত ক্ৰয় কৰিবলৈ চেষ্টা কৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লৈ চাব পাৰে বা আজি আপোনালোকৰ বিবাহৰ কথা ঘৰত আলোচনা কৰি চাব পাৰে। আত্মীয়ৰ আজি আপোনালোকৰ কিবা এটা কথাত কিছু চিন্তা হৈ পৰিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ যোগাযোগ তথা সংগ লাভত সুখ অনুভৱ কৰা দেখিবলৈ পোৱা যায়। কিন্তু বেছি স্পৰ্শকাতৰ হ'লে আহুকাল সৃষ্টি হ'ব পাৰে। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যয়ৰ মাজেদি সন্তুষ্টি লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। ভৱিষ্যতৰ বছৰৰ বাবে আজি আপোনালোকৰ কিছু আশা দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুবৰ্গৰ আজি আগমন দেখিবলৈ পোৱা যাব পাৰে বা বন্ধুৰ সংখ্যা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সন্তানৰ আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব আৰু সন্তানৰ কাৰণে ঘৰখনত আজি এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব। প্ৰেমত আজি আপোনালোকৰ কিছু চিন্তা হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলে সাৱধানতা অৱলম্বন কৰক। ভ্ৰমণ আজি আপোনালোকে কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে সফলতা লাভ কৰিব আজি আপোনালোকে। ৰাজনৈতিক ক্ষেত্ৰত চিন্তা আহি পৰিব পাৰে। আগৰ কিবা কৰি থোৱা কামৰ শুভ ফল আজি আপোনালোকে লাভ কৰিব। পোহনীয়া জীৱ জন্তু ঘৰৰ পৰা যাতে হানি নহয় তাৰ প্ৰতি আজি লক্ষ্য ৰাখিব লাগিব। কাৰ্যকৰী পৰিকল্পনাত বাধা দেখিবলৈ পোৱা যায়। যান বাহন বা যিকোনো শুভ কাম আজি আপোনালোকে ঘৰত কৰিব বিচাৰিলে বা কিবা মূল্যৱান বস্তু ক্ৰয় কৰিব বিচাৰিলেও আজিৰ দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ নজৰ ৰাখিবলৈ আজি চেষ্টা কৰক। পাবলগীয়া ধন সুন্দৰভাৱে আদায় হ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব যদিও ইমান চিন্তাৰ কাৰণ নাই বুলি ক'ব পৰা যায়। পিতৃ মাতৃ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি বিনিয়োগ কৰিব বিচাৰিলে সেই ব্যৱসায়ত সুন্দৰভাৱে আজি আপোনালোকে বিনিয়োগ কৰিব পাৰে। নতুনকৈ মাটি বাৰীৰ সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰাপ্য ধনো আজি আপোনালোকে আদায় কৰিবলৈ সক্ষম হ'ব। ঘৰত আজি আপোনালোকৰ হঠাৎ অৰ্থলাভ হ'ব পাৰে, তাৰ ফলত ঘৰুৱা পৰিৱেশ আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ডক্টৰ আৰু চিত্ৰশিল্পীসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত সুসম্বন্ধ স্থাপন কৰিব আজি আপোনালোকে নোৱাৰিব পাৰে।
ভৱিষ্যত বছৰৰ বাবে শুভেচ্ছা দেউতাৰ বাবে আজি আপোনালোকে কৃতজ্ঞ হোৱাটো উচিত সন্তানৰ মধ্যম দেখিবলৈ পোৱা যায় পঢ়া শুনা কৰা লোকসকলে আজি যত্ন ৰাখিব লাগিব শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব দাম্পত্য জীৱনত তৰ্ক বিতৰ্কৰ মাজত যাতে লিপ্ত হৈ আজি আপোনালোক নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক বন্ধুবৰ্গৰ লগত থাকোঁতেও দিনটো কিবা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ কিছু তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আগভাগ লৈ আনন্দ অনুভৱ কৰা দেখিবলৈ পোৱা যায় প্ৰেমত সংগ সুখ লাভ কৰিবলৈ সক্ষম হ'ব খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো সুন্দৰ হিচাপে পাৰ হ'ব আৰু খেল ধেমালি কৰা লোকসকলে দুৰ্ভ্ৰমণৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি আহিব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজি পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় নহ'লেও আজি আপোনালোকে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব ঘৰুৱা পৰিৱেশত আজি অনুকূল প্ৰভাৱ দেখিবলৈ পাব বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ৰ প্ৰতি অকণমান আজি দৃঢ়তা ৰখাটো দৰকাৰ আৰু ধৈৰ্য ৰাখিবও লাগিব পাৰে পিতৃ মাতৃৰ স্বাস্থ্য সুন্দৰ হিচাপে পাৰ হ'ব ঠিকা কৰা লোকসকলৰ কাৰণে আজি সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত বা চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি হ'ব পাৰে ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ দিনটো আশাপূৰ্ণ ফল লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে ঘৰত যদি কাৰোবাৰ বিবাহৰ কথা আলোচনা কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে আলোচনা কৰিব পাৰিব ইয়াৰ পিছত আহিছে আমি কুম্ভ ৰাশিলৈ কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক উন্নতিৰ বাবে চেষ্টাত কিছু আশা দেখিবলৈ পোৱা যাব অৱশ্যে নিশ্চিত নহ'ব যোগাযোগৰ ক্ষেত্ৰত খেলি মেলি হৈ পৰিব পাৰে ব্যক্তিগত কামত কিছু সুযোগ লাভ কৰিবলৈ আজি আপোনালোক সক্ষম হ'ব শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব সন্তানৰ মধ্যম দেখিবলৈ পোৱা যায় দাম্পত্য জীৱনত সুখ অনুভৱ কৰিব পাৰিব বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুনকৈ কিবা কাম আৰম্ভ নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায় যুটীয়াভাৱেও আজি আপোনালোকে একো কাম হাতত নোলোৱাটোৱেই মংগল যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে কিন্তু সেই ব্যৱসায়ৰ প্ৰতি আজি বিশেষ ধৰণে চকু ৰাখিব লাগিব সন্তানৰ মধ্যম দেখিবলৈ পোৱা যায় প্ৰেমত আজি আপোনালোকৰ দিনটো শুভ হিচাপে পাৰ হ'ব ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ কৰিব পাৰিব দিনটো ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে আজি যদি আপোনালোকে কিবা নতুন কামত যোগদান কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে যোগদান কৰিব পাৰিব সত্তৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পাব চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যায় আৰু ঘৰুৱা পৰিৱেশতো আজি আপোনালোকে সময় দিবলৈ সক্ষম হ'ব ঠিকা কৰা লোকসকলে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লৈ চাব পাৰে বা আজি আপোনালোকৰ প্ৰেম বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে
ঘৰত অতিথি আলহীৰ আগমন হ'ব পাৰে আৰু সেই অতিথি আলহীৰ আগমনৰ ফলত আপোনালোকৰ ঘৰত যাতে কিছু ব্যাঘাত নজন্মে বা কৰ্মক্ষেত্ৰত যাতে কিছু হানি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰাটো ভাল। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে আজি ঘৰতে সমাধান কৰি ল'বলৈ চেষ্টা কৰাটো উচিত। ইয়াৰ পিছত আহিছে আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ দুৰ্বল দেখিবলৈ পোৱা যায়, সেইকাৰণে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। খৰচ বৃদ্ধি হ'ব পাৰে, খৰচক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি তাৰ প্ৰতি লক্ষ্য ৰাখিব। কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ আজিৰ দিনটোৰ সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। বিদ্যাত বেয়া দেখিবলৈ পোৱা নাযাব, শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ চেষ্টা আজি আপোনালোকে নকৰাই ভাল। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে ৰাতিপুৱা সূৰ্য প্ৰণাম কৰি পকেটত এটা থালত তিনিটা বেলপাত থকা থাল এটা পকেটত ভৰাই তাৰপিছত যাত্ৰা কৰিবলৈ চেষ্টা কৰক। মাতৃৰ কাৰণে আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে। বিয়া বাৰুৰ কথা পাতিলে কিছু আশা দেখিবলৈ পাব, প্ৰেমত আৱেগিক উৎসাহ দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ নতুনকৈ কিবা কাম আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰিলে কৰিব সুন্দৰভাৱে পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব যদিও অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিব লাগিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ সম্পদ লাভ হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ লৈ অহা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰাটোৱেই মংগল। কাৰ্যকৰী পৰিকল্পনা শুদ্ধি হোৱাৰ ক্ষেত্ৰত আজিৰ দিনটো অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। নতুনকৈ ঘৰত যদি যান বাহন বা কিবা শুভ বস্তু ক্ৰয় কৰিব বিচাৰে বা দৰকাৰী বস্তু যদি ক্ৰয় কৰিবলৈ বিচাৰে তেনেহ'লে আজি অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব বা দুই এবাৰ ভালকৈ চাই বুজি তাৰপিছতহে ক্ৰয় কৰাটো উচিত। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে, পাবলগীয়া ধনো সুন্দৰভাৱে আদায় কৰিব পাৰিব। চাকৰিয়ালসকলৰ আজি মধ্যম হিচাপে পাৰ হ'ব দিনটো। সত্যৰ পৰাক্ৰম লাহে লাহে আজি আপোনালোকৰ হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। পিতৃ স্বাস্থ্যৰ আৰোগ্য লাভ কৰিব পাৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে কথা বতৰা আলোচনা কৰি চাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোত বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। ঘৰুৱা পৰিৱেশত আজি অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোত কিছু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে।